নমস্কাৰ। হৈ যোৱা সাধাৰণ নিৰ্বাচনত যোৰহাটৰ ৰাইজে পুনৰ এবাৰ অসম বিধানসভালৈ মোক পঠিওৱাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। নিৰ্বাচনৰ জৰিয়তে ৰাইজৰ যিটো জনাদেশ আমি সেইটো গ্ৰহণ কৰোঁ আৰু এই জনাদেশো মই খুব বিনম্ৰতাৰে গ্ৰহণ কৰিছোঁ। মই এটাই ক'ব বিচাৰোঁ যে আহিবলগীয়া দিনসমূহত যোৰহাটৰ দ্ৰুত উন্নয়ন আৰু দুৰ্নীতিবিহীন একোটা প্ৰশাসন, দুৰ্নীতিমুক্ত এটা স্বচ্ছ ছবি যাতে যোৰহাটৰ আহিবলগা সময়টোত এটা অব্যাহত থাকে তাৰ বাবে মই প্ৰচেষ্টা কৰিম। আৰু বিশেষকৈ যোৰহাটৰ নগৰবাসীৰ খোৱাপানীৰ যিটো সমস্যা, সেই সমস্যা সমাধানৰ কাৰণে মই যিটো প্ৰতিশ্ৰুতি দিছিলোঁ সেই প্ৰতিশ্ৰুতি পালনৰ কাৰণে মই অপুৰুষাৰ্থ কৰিম। মই লগতে যোৰহাটৰ সৰ্বাংগীন উন্নয়নৰ বাবেও আহিবলগা দিনসমূহত চেষ্টা কৰিম। মই সকলো ভোটদাতা ৰাইজক মোক পুনৰ এবাৰ নিৰ্বাচিত কৰাৰ কাৰণে মই আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিম।